গুৱাহাটীলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আগমন উপলক্ষে খানাপাৰাক সম্পূৰ্ণৰূপে সজাই তোলা হৈছে, নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰা হৈছে, চৰকাৰী কাৰ্যসূচীৰ লগতে ইয়াত বিজেপিৰ যথেষ্ট সংখ্যক কাৰ্যকৰ্তা উপস্থিত থাকিব। এইদৰে খানাপাৰাক বিভিন্ন ৰূপত সজাই তোলা হৈছে, খানাপাৰাত আৰক্ষী বাহিনী মোতায়েন কৰা হৈছে, এই খানাপাৰা ফিল্ডত এটা ষ্টেজ নিৰ্মাণৰ পৰা অন্যান্য কাম পূৰ্ণগতিত চলিছে। এই সভাৰ বিষয়ে আজি পীযুষ হাজৰিকাই সাংবাদিকক অৱগত কৰে এইদৰে। অহা 4 তাৰিখে প্ৰধানমন্ত্ৰী সন্মানীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াই খানাপাৰাত এখন বিশাল সভাত অংশগ্ৰহণ কৰিব আৰু প্ৰায় 11,000 কোটি টকাৰ বিভিন্ন আঁচনিৰ হয় আধাৰশিলা কৰিব, নহয় ৰাইজৰ কাৰণে সেই আঁচনিসমূহ উচৰ্গা কৰিব। যিহেতু প্ৰধানমন্ত্ৰী ডাঙৰীয়া আহিব, আমাৰ দলেও বিশেষ ব্যৱস্থা হাতত লৈছে। সেইখন যদিও চৰকাৰী সভা, দলৰ কাৰ্যকৰ্তাসকল বা সমৰ্থকসকল উক্ত সভাখনলৈ যাবই লাগিব। গতিকে আমাৰ প্ৰায় 2 লাখ সমৰ্থক বা কাৰ্যকৰ্তা বা শুভাকাংক্ষী উক্ত মিটিঙত গৈ উপস্থিত হ'ব আৰু মূলতঃ ওচৰ পাজৰৰ সমষ্টিসমূহৰ পৰা যিহেতু অলপ বেছি সমৰ্থক শুভাকাংক্ষী যায়, তেওঁলোকে কেনেকৈ যাব অলপ খা খবৰ লোৱাটো আমাৰ জৰুৰী। সেইকাৰণেই আমি ইয়ালৈকে আহিছোঁ, খা খবৰ ল'লোঁ আৰু আমাৰ চিপাঝাৰ সমষ্টিৰ পৰা 5,000তকৈ অধিক আমাৰ কাৰ্যকৰ্তা, আমাৰ সমৰ্থক শুভাকাংক্ষী যাব আৰু প্ৰধানমন্ত্ৰী ডাঙৰীয়াক উষ্ম আদৰণি জনাব, প্ৰধানমন্ত্ৰী ডাঙৰীয়াক কৃতজ্ঞতা জ্ঞাপন কৰিব। চাওক, গোটেই মিটিংখনত আমাৰ 2 লাখ মানুহ হ'ব বুলি আমি আশা ৰাখিছোঁ আৰু ওচৰৰ সমষ্টিসমূহৰ পৰা বেছি আহিব, যিহেতু ডিব্ৰুগড়ৰ পৰাতো বেছি আহিব নোৱাৰে, শিলচৰৰ পৰা বেছি আহিব নোৱাৰে, তথাপিতো অসমৰ 126টা সমষ্টিৰ পৰাই বিজেপিৰ কাৰ্যকৰ্তাসকল আহিব আৰু সভাখনৰ সৌষ্ঠৱ বৃদ্ধি কৰিব। প্ৰধানমন্ত্ৰী মোদীৰ 4 ফেব্ৰুৱাৰী ৰেলীৰ বিষয়ে কিছু তথ্য আমি আপোনালোকক অৱগত কৰিব বিচাৰিছোঁ। 4 ফেব্ৰুৱাৰীত প্ৰধানমন্ত্ৰী মোদীয়ে খানাপাৰাৰ এটা ৰেলীত অংশগ্ৰহণ কৰিব, এই ৰেলীত 1 লাখ লোকক উপস্থিত কৰাৰ আঁচনি বিজেপিৰ, কিন্তু পীযুষ হাজৰিকাৰ মতে 2 লাখ লোকৰ আগমন ঘটিব। ইয়াৰ বাবে বিশেষ ৰণনীতি প্ৰস্তুত কৰিছে বিজেপিয়ে। সভালৈ গুৱাহাটীৰ আশে পাশে থকা 22টা সমষ্টিৰ পৰা বিজেপিৰ সমৰ্থকসকল আহিব। হৰভোগৰ পৰা সভালৈ বিজেপিৰ সদস্য আহিব ব্ৰহ্মপুৰ ঢেকীয়াজুলি পৰ্যন্ত অঞ্চলৰ পৰা। সভাত বিজেপিৰ 26,000 বুথ সদস্য উপস্থিত থাকিব। সভালৈ বাছযোগে মানুহ অনাৰ প্ৰস্তুতি পূৰ্ণগতিত চলিছে, এই ক্ষেত্ৰত সকলো বিধায়ক মন্ত্ৰী জড়িত হৈ পৰিছে। ৰাহুল গান্ধীৰ ভাৰত জোৰো ন্যায় যাত্ৰাৰ পিছত এইখন সভাৰ জৰিয়তে কংগ্ৰেছক চেলেঞ্জ দিব বিচাৰিছে বিজেপিয়ে। কংগ্ৰেছৰ তুলনাত অধিক শক্তি প্ৰদৰ্শন কৰিব বিজেপিয়ে। নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এইখন এখন গুৰুত্বপূৰ্ণ সভা হ'ব প্ৰধানমন্ত্ৰী। দিল্লীৰ বাবে নতুনকৈ সজোৱা হৈছে খানাপাৰাৰ খেলপথাৰ। এন বি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।